তামুলপুৰত আজি ৭৯ সংখ্যক স্বাধীনতা দিৱসৰ জাতীয় পতাকা উত্তোলন কৰি মাৰ্চ পাষ্টৰ অভিবাদন গ্ৰহণ কৰে জিলা আয়ুক্ত পংকজ চক্ৰৱৰ্তীয়ে। জাতীয় পতাকা উত্তোলন কৰি জিলা আয়ুক্তগৰাকীয়ে সমগ্ৰ দেশৰ লগতে তামুলপুৰৰ স্বাধীনতা সংগ্ৰামী বীৰ শ্বহীদসকলক সোঁৱৰণ কৰি সুদীৰ্ঘ ভাষণ প্ৰদান কৰি বিগত সময়ছোৱাত তামুলপুৰ জিলা উন্নয়নৰ কথা দোহাৰে। তামুলপুৰত অনুষ্ঠিত আজিৰ এই স্বাধীনতা দিৱসৰ কাৰ্যসূচীত চুবুৰীয়া ৰাষ্ট্ৰ ভূটানৰ চামদ্ৰুপ ঝংখাৰৰ আয়ুক্ত দাসু তাচি ৱাংখুৰ সৈতে এটা প্ৰতিনিধি দল সহ তামুলপুৰৰ বিধায়ক জলেন দৈমাৰী বিটিআৰ MCLA বিজিত গৌৰা নাৰ্চাৰী হেমন্ত কুমাৰ ৰাভাকে ধৰি কেইবাগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকে। তামুলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত জিলা প্ৰশাসনৰ উদ্যোগত অনুষ্ঠিত স্বাধীনতা দিৱসৰ কাৰ্যসূচীত আৰক্ষী অৰ্ধসামৰিক SSB NCCৰ লগতে 12খন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে মাৰ্চ পাষ্টত অংশগ্ৰহণ কৰাৰ লগতে নানা জাতি জনগোষ্ঠীৰে ভৰপূৰ ঐতিহাসিক জিলাখনৰ বিহুৰ লগতে বড়ো ৰাভা আদিবাসী শৰণীয়া কছাৰী গোৰ্খাকে আদি কৰি কেইবাটাও জনগোষ্ঠীয় নৃত্য প্ৰদৰ্শন কৰা হয়। আজিৰ এই গৰ্বিত দিনত ৭৯ সংখ্যক স্বাধীনতা দিৱসত আপোনালোকক মোৰ আন্তৰিক শুভেচ্ছা জনাইছো। আজি আমি জাতীয় পতাকা উত্তোলনৰ পাছত যেতিয়া ইয়াৰ তলত একেলগে থিয় হৈছো তেতিয়া ইতিহাসৰ গাম্ভীৰ্য ঐক্যৰ উষ্ণতা অনুভৱ কৰিছো। এই পতাকা কেৱল কাপোৰ আৰু ৰং নহয়, ই আমাৰ স্বাধীনতা গৌৰৱ আৰু একেলগে স্বপ্ন দেখাৰ প্ৰতীক। 1947 চনৰ 15 আগষ্টৰ বহু দশক ধৰি চলা সংগ্ৰাম আৰু দৃঢ় মনোবলৰ পাছত ভাৰত মাতে মুক্ত ৰাষ্ট্ৰ হিচাপে নিজৰ ন্যায্যতা স্থান লাভ কৰিছে। এই স্বাধীনতা সহজে হোৱা নাছিল। লক্ষ লক্ষ লোকে কৰা ত্যাগ, কাৰাবাস, কষ্ট আৰু অত্যাচাৰৰ পথ পাৰ হৈ এই উপহাৰ আমাৰ হাতত আগবঢ়াইছিল। আমাৰ অসংখ্য উৎসৰ্গিত জীৱনৰ ইতিহাসেৰে পৰিপূৰ্ণ। কনকলতা বৰুৱা, কুশল কোঁৱৰ, পিয়লি ফুকন, পুষ্পলতা দাস আদি বীৰসকলৰ নাম আজিও প্ৰেৰণাৰ দীপশিখা হৈ জ্বলিছে। বড়োগাঁও আৰু নিচু পৰিয়ালৰ পৰা অহা এই বীৰসকলৰ সাহস দীপ্তি জীৱনতকৈ বৃহৎ আছিল। শ্ৰদ্ধেয় ৰাইজ, আজি আমাৰ মাজত উপস্থিত সন্মানিত চন্দ্ৰপ জংকাৰ আমাৰ প্ৰতিবেশী ৰাষ্ট্ৰ ভূটানৰ অনাৰেবল DC দাসো তাচি ৱাংমো, মেয়ৰ দাসি থিনলে নামলে, SSP দাসো কাৰ্মা জুপ্পা আৰু তেখেতসকলৰ আন সহযোগীসকল, আমাৰ মাজত উপস্থিত শ্ৰদ্ধেয় তামুলপুৰ বিধানসভা সমষ্টিৰ সন্মানীয় বিধায়ক জলেন দৈমাৰী ডাঙৰীয়া, আমাৰ মাজত উপস্থিত BTRৰ সন্মানীয় MCLA বিজিত গৌৰা নাৰ্চাৰী ডাঙৰীয়া,